বিশালৰ ব্যৱহাৰৰ কথা মই একো নাজানো ইয়া সুমি বৰা মন্তব্য মুখ খুলিছে সুমি বৰাই সংবাদ মাধ্যমৰ সন্মুখতো কিছু কথা প্ৰকাশ কৰিছে সুমি বৰাই আৰু সুমি বৰাই পোনছাতে কৈছে যে বিশালৰ ব্যৱহাৰৰ কথা মই একো নাজানো বিশালে ট্ৰেডিং কৰে বুলি মই জানো কিন্তু বিশালৰ ব্যৱহাৰৰ বিষয়ে মই নাজানো কাৰণ মই থাকো গুৱাহাটীত বিশাল থাকে ডিব্ৰুগড়ত মুখ খুলিছে সুমি বৰাই নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত লৈ আহিছো সুমি বৰাৰ শেহতীয়া কিছু তাৎপৰ্যপূৰ্ণ মন্তব্য গ্ৰেপ্তাৰ হোৱাৰ পিছত ডিব্ৰুগড় সদৰ থানাত হাজিৰ কৰাৰ পিছত সুমি বৰাই কিছু মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখতো কিছু মন্তব্য কৰিছে সুমি বৰাই যে সুমি বৰাই হেনো বিশাল ফুকনৰ ব্যৱসায়ৰ কথা একো নাজানে জানে মাথো বিশালে ট্ৰেডিং কৰে বুলি কিন্তু ট্ৰেডিঙৰ নামত কি ব্যৱসায় কৰে বিশালে সেই বিষয়ে হেনো সুমি বৰা অৱগত নহয় কোন সঁচা কোন মিছা প্ৰিয় দৰ্শক জনাওক আপোনাৰ মতামত এইখিনি মুহূৰ্তত সুমি বৰাই মুখ খুলিছে সুমি বৰাই মন্তব্য কৰিছে যে ইমান দিনে দহ দিনে আত্মগোপন কৰি থকা সুমি বৰাই কালি আত্মপ্ৰকাশ কৰিলে ছচিয়েল মিডিয়াত আত্মসমৰ্পণ কৰিব বুলি ক'লে সংবাদ মাধ্যমৰ সন্মুখত সংবাদ মাধ্যমৰ ওপৰত সমস্ত দোষ ঠেলিলে সুমি বৰাৰ বিৰুদ্ধে অপপ্ৰচাৰ কৰা বুলি আৰু সেই সুমি বৰাই নিজকে নিৰ্দোষী সজাই আজি এইখিনি মুহূৰ্তত মন্তব্য কৰিছে যে সুমিয়ে হেনো নাজানে বিশালৰ ব্যৱসায়ৰ কথা মই বিশালৰ ব্যৱসায়ৰ কথা একো নাজানো বুলি মন্তব্য কৰিছে সুমি বৰাই গতিকে প্ৰিয় দৰ্শক আপুনি কিভাৱে সুমি বৰাৰ এই মন্তব্য সন্দৰ্ভত জনাওক আপোনাৰ মতামত এই মুহূৰ্তত ডিজিটেল লাইভৰ পোনপটীয়া সম্প্ৰচাৰত য'ত সুমি বৰাৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক অভিযোগ উত্থাপন হৈছে সুমি বৰাই হৈছে বিশালৰ ট্ৰেডিঙৰ প্ৰবঞ্চনাৰ অন্যতম সহযোগী বিশালৰ এজেণ্ট হিচাপে সুমিয়ে কাম কৰাৰ যিসমূহ বিস্ফোৰক তথ্য আৰক্ষীয়ে প্ৰকাশ কৰিছিল তাৰ সম্পূৰ্ণ ওলোটা ভাষ্য এই মুহূৰ্তত প্ৰদান কৰিছে সুমিয়ে যে সুমিয়ে হেনো গায়ক হিচাপেহে প্ৰথমে লগ পাইছিল বিশাল ফুকনক কাৰণ বিশাল ফুকনেও গান গায় ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিশাল ফুকনৰ কেইবাটাও গান ভাইৰেল হৈ পৰিছে এই প্ৰবঞ্চনাৰ কাহিনী সম্প্ৰচাৰ হোৱাৰ লগে লগে প্ৰবঞ্চনাৰ কাহিনী ফাদিল হোৱাৰ লগে লগে বিশালে গান গোৱা কেইবাটাও ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈছে গতিকে সেই গায়ক হিচাপে বিশালক হেনো সুমিয়ে প্ৰথমে চিনাকি হৈছিল লগ পাইছিল বা সুমি বৰাই এইখিনি কথা উল্লেখ কৰিছে যে গায়ক হিচাপে প্ৰথমে লগ পাইছিল বিশাল ফুকনক বিশাল ফুকনে গান গায় সুমিয়ে নৃত্য কৰি ভাল পায় সুমিয়ে নৃত্যশিল্পী হিচাপে প্ৰতিষ্ঠা কৰা বুলি নিজকে দাবী কৰি আহিছে গতিকে সেই সুমি বৰাই বিশালক গায়ক হিচাপে লগ পাইছিল প্ৰথম অৱস্থাত আৰু তাৰপিছত বিশালে যে ট্ৰেডিং কৰে সেই কথা গম পাইছিল কিন্তু ট্ৰেডিঙৰ নামত কি ব্যৱসায় কৰে সেই ব্যৱসায়ৰ কথা নাজানো বুলি আজি চাফাই দিছে সুমি বৰাই গতিকে স্বাভাৱিকতে সুমি বৰাৰ এই মন্তব্যক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশালৰ ব্যৱসায়ৰ লগত জড়িত নহয় বুলি উল্লেখ কৰিছে সুমি বৰাই যি সুমি বৰাই বিশালক বিনিয়োগকাৰী যোগান ধৰাৰ নামত বিশালৰ পৰা 15% কমিছন লোৱাৰ কথা আৰক্ষীয়ে সদৰি কৰিছিল পাঁচদিনীয়া জেৰাৰ সময়ত বিশাল ফুকনৰ মুখৰ পৰা এনেসমূহ তথ্য প্ৰকাশ কৰা বুলি আৰক্ষীয়ে সদৰি কৰিছিল তেনে সময়ত কিন্তু এতিয়া সুমি বৰাই এক প্ৰকাৰ ওলোটা খৰ মাৰি কৈছে যে বিশালৰ ব্যৱসায়ৰ সৈতে কোনো পধ্যে জড়িত নহয় হেনো সুমি বৰা লগতে আন কেতবোৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে সুমিয়ে যে মই মোৰ কামৰ ব্যস্ততাৰ মাজত এইবোৰত একেবাৰে জড়িত নহয় মই থাকো গুৱাহাটীত বিশাল থাকে ডিব্ৰুগড়ত গতিকে যি ভাইটি ভগ্নী তেওঁলোকৰ পাতি লোৱা ভাইটি ভগ্নীৰ সম্পৰ্ক দুয়োখন ঘৰৰ মাজত এটা মধুৰ সম্পৰ্ক আছিল বিশালৰ ঘৰৰ সৈতে সুমিৰ ঘৰৰ এটা সম্পৰ্ক আছিল আৰু সেই সম্পৰ্কৰ পম খেদিয়ে দুয়ো পাতি লোৱা ভাই ভনী হৈছিল আৰু সেই পাতি লোৱা ভাই ভনীৰ সম্পৰ্কক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰাৰ কথাও সুমিয়ে উল্লেখ কৰিছে সেই প্ৰসংগটো আমি পৰৱৰ্তী সময়ত সবিস্তাৰে আপোনালোকক জনাম যে পাতি লোৱা ভায়েকে সুমিৰ নামত কিয় এনেদৰে কোটি কোটি টকা খৰচ কৰিলে কোটি কোটি টকা কিয় খৰচ কৰিলে পাতি লোৱা ভায়েকে বা পাতি লোৱা বায়েকৰ নামত বিয়াৰ নামত হওক উপহাৰৰ নামত হওক গাড়ী নামত হওক সন্মুখত বিশ্বকৰ্মা পূজাত ৰেঞ্জ ৰভাৰ গাড়ী উপহাৰ দিয়াৰ কথাও আছিল বিশালে সুমিক ইতিমধ্যে বুক কৰাও হৈ গৈছে সেই কোটি টকীয়া বিলাসী ৰেঞ্জ ৰভাৰ গাড়ী গতিকে ৰাইজৰ প্ৰশ্ন যে এগৰাকী নৃত্য প্ৰতিয়োগী বা নৃত্যশিল্পী বা কৰিঅ'গ্ৰাফাৰ
অসমৰ ছবি উদ্যোগত অসমৰ ভিডিঅ' উদ্যোগত ভিডিঅ' ভিডিঅ' চঙৰ যি বৰ্তমান ট্ৰেণ্ড চলি আছে গতিকে তেনেকুৱা এটা ক্ষুদ্ৰ উদ্যোগত চুমিয়ে কোৰিঅ'গ্ৰাফাৰ হিচাপে কাম কৰিছে গতিকে কোৰিঅ'গ্ৰাফাৰ হিচাপে কাম কৰি পেচা হিচাপে লৈ অসমৰ ক্ষুদ্ৰ ছবি উদ্যোগত যদিও বা উত্থান হৈ আছে এতিয়া অসমৰ ছবি উদ্যোগৰ ভাল ভাল চিনেমা সৃষ্টি হৈ আহিছে দৰ্শকে অসমীয়া চিনেমা আঁকোৱালি লৈছে গতিকে তেনে সময়ত চুমি বৰাই এখন চিনেমাত অভিনয় কৰিছে ইতিমধ্যে আন এখন কোটিটকীয়া চিনেমাৰ বাবে বিশাল ফুকনে বিনিয়োগ কৰা এখন চিনেমাত অভিনয় ইতিমধ্যে কিছু দৃশ্যগ্ৰহণ সম্পন্ন হৈছিল আদিত্য শইকীয়াৰ পৰিচালনা আছিল যিখন ছবিৰ চুক্তিৰ বাবে ডুবাইত গৈছিল ডুবাইত বিলাসী হোটেলত চুক্তি কৰিছিল চহী কৰিছিল সেই ছবিত গতিকে তেনেধৰণৰ বিতৰ্ক ইতিমধ্যে ফাদিল হৈছে তেনেকুৱা ধৰণৰ ছবি তেনেকুৱা ধৰণৰ ভিডিঅ' সকলো ফাদিল হৈ পৰিছে ছ'চিয়েল মিডিয়াত আৰু সেই সমস্ত ধন যে বিশালে খৰচ কৰিছিল বাইকৰ নামত চিনেমাৰ নামত বাইকক প্ৰতিষ্ঠা কৰাৰ নামত ইত্যাদি বিভিন্ন কামত যি নহওক এটা বিলাসী জীৱন যাপন কটাই আছিল গতিকে সেই চুমিয়ে এতিয়া ওলোটা খৰমাৰি কৈছে যে বিশালৰ ট্ৰেডিঙৰ ব্যৱসায়ৰ বিষয়ে তেওঁ অৱগত নহয় কোনোপধ্যেই নাজানে বিশালে ট্ৰেডিং কৰে বুলি জানে কিন্তু বিশালে ট্ৰেডিঙৰ নামত কি ব্যৱসায় সেই ব্যৱসায়ৰ বিষয়ে চুমি হেনো অৱগত নহয় আৰু চুমি বিশালৰ ব্যৱসায়ৰ লগত জড়িত নহয় বুলিও প্ৰকাশ কৰিছে বিভিন্ন মাধ্যমত ইতিমধ্যে প্ৰকাশ পাইছে যে চুমিয়ে অসমৰ ছবি উদ্যোগ অসমৰ সমান্তৰালকৈ সংগীত জগতৰ বহু শিল্পীৰ পৰা ধন সংগ্ৰহ কৰিছিল বিনিয়োগৰ নামত লাখ লাখ টকা সংগ্ৰহ কৰিছিল ডিব্ৰুগড়ৰ বহু চিকিৎসকৰ পৰা চুমিয়ে সংগ্ৰহ কৰিছিল ধন এয়া বিভিন্ন মহলে কোৱা কথা বিভিন্ন মহলত উত্থাপন হোৱা অভিযোগ গতিকে সেই অভিযোগ সন্দৰ্ভত এতিয়া আৰক্ষীয়ে কেনেদৰে তদন্ত চলাই চুমিৰ মুখৰ পৰা আৰু তাৰ্কিকৰ মুখৰ পৰা কি কি তথ্য উদ্ঘাটন কৰে বিশালৰ মুখৰ পৰা ইতিমধ্যে বহুখিনি বিস্ফোৰক তথ্য লাভ কৰিছে বিশাল লগতে সহযোগীসহ 18টাকৈ বেংক একাউণ্ট ইতিমধ্যে ফ্ৰিজ কৰি দিয়া হৈছে বিশালৰ একাউণ্টত 100 কোটি টকা এতিয়াও আছে বিশালৰ একাউণ্টৰ পৰা চুমিৰ একাউণ্টলৈ 20 কোটি টকাৰ লেনদেন হোৱাৰ তথ্যও আৰক্ষীয়ে লাভ কৰা বুলি জানিব পৰা হৈছে গতিকে সেইসমূহ তথ্য কেনেদৰে উদ্ঘাটন কৰে আৰক্ষীয়ে চুমিয়ে কোৱা কথাবোৰ কিমান সঁচা কিমান মিছা কাৰণ চুমিয়ে ইতিমধ্যেই দৃঢ়তাৰে কালি ভিডিঅ'টোত প্ৰকাশ কৰিছে যে তেওঁ কোনোপধ্যে জড়িত নহয় বা কোনো দোষ কৰা নাই কোনো ভুল কৰা নাই সংবাদ মাধ্যমে দোষী সাব্যস্ত কৰি সংবাদ মাধ্যমে ফাঁচি দিছে চুমি বৰাক গতিকে দোষ কৰা নাই বুলি নিজকে পতিয়ন নিয়াবলৈ চেষ্টা কৰিছে চুমি বৰাই কালি আত্মপ্ৰকাশ কৰা ভিডিঅ'টোত আত্মসমৰ্পণ কৰিব বুলি আত্মপ্ৰকাশ কৰা ভিডিঅ'টোত চুমিয়ে তেনেদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছিল যে ন্যায়ালয়ে বিচাৰ কৰিব ন্যায়ালয়ে ন্যায় প্ৰদান কৰিব যদি কোনো দোষ কৰা নাই ন্যায়ালয়ে শাস্তি নিদিয়ে বুলি চুমিয়ে বাৰে বাৰে ভিডিঅ'টোত প্ৰকাশ কৰিছে সমস্ত দোষ জাপি দিছে সংবাদ মাধ্যমৰ ওপৰত কিন্তু যি নহওক এতিয়া ধোঁৱা তুলসীৰ পাত সজাবলৈ বাৰে বাৰে চেষ্টা কৰি আছে চুমি বৰাই আৰক্ষীৰ জেৰাত আৰু কি কি তথ্য প্ৰকাশ কৰে চুমিয়ে সেয়া হ'ব এটা লক্ষণীয় বিষয় লগতে আন কেতবোৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে চুমি লগতে তাৰ্কিকেও যথেষ্টখিনি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিশাল আৰু চুমিৰ 3-4 বছৰৰ সম্পৰ্কৰ কথা উল্লেখ কৰিছে সি ভাল গান গায় মই তাৰ গানত কাম কৰিছোঁ বিশালক প্ৰথমে গায়ক হিচাপে লগ পাইছিলোঁ সি ভাল গান গায় তাৰ গানত কাম কৰিছিলোঁ সি ট্ৰেডিং কৰে বুলি জানো তাৰ ব্যৱসায়ৰ বিষয়ে মই একো নাজানো বিশালৰ ব্যৱসায়ত মই জড়িত নহয় মই মোৰ কামৰ ব্যস্ততাৰ বাবে এইবোৰত জড়িত হোৱাৰ সময় নাই মই থাকোঁ গুৱাহাটীত বিশাল থাকে ডিব্ৰুগড়ত এনেদৰে চুমিয়ে চাফাই দিয়াৰ চেষ্টা কৰিছে এইখিনি মুহূৰ্তত গতিকে আগন্তুক সময়ছোৱাত চুমিয়ে আৰু কি কি মন্তব্য কৰে সমগ্ৰ ঘটনাক এনেদৰেই গাপ দিয়াৰ চেষ্টা চলাব নেকি ক'ৰবাত এনেদৰে কোটি টকাৰ প্ৰবঞ্চনা কৰি চুমিয়ে নিজকে হাত সাৰিবলৈ নিজকে বচাবলৈ এনেকুৱা ধৰণৰ মন্তব্য কৰি যাব নেকি অনাগত সময়ছোৱাত সেয়া লক্ষণীয় হ'ব প্ৰতিটো আপডেট আপোনালোকৰ সন্মুখলৈ লৈ আহিম চাই থাকিব